পাৰিলে বৰ ভাল লাগিছে আমাৰ বুজি নাপাব, সেইকাৰণে নকৰিলো, ভাবিলো কিবা এটা এনেকুৱাই কৰো। গফৰ কৈ দিম নেকি এটা কব পাৰা শ্বৰ্টকে একদম? আচলতে দেৱৰংকৰ সম্পৰ্ক আছিল এনেকুৱা এটা ৰিলেশ্যনত, মই নৱ চিমি এটা কেৰেক্টাৰ আছিল। তুমিতো তোমাৰ দাদাক কেতিয়াবাই হত্যা কৰিলা নীল, তেতিয়া নীলে কয় কি কলা নৱ, সঁচা ক'লো, চোৱা তুমি অভি বৰ ভাল পোৱা নহয় আৰু অভিয়ে তোমাক তাতকৈও বেছি বিশ্বাস কৰে। আৰে অভিনো নিজৰ বুলিবলৈ আছে কোন, অথচ সেই বিশ্বাসী ঠাইকজনে নিজৰ ককায়েকৰ লগত চৰম বিশ্বাসঘাতকতা কৰিলে আৰু সেয়াতো হত্যাতকৈ বেছি কষ্টদায়ক। তেতিয়া নীলে কয় মই বিশ্বাসঘাত কৰা নাই নব। তেতিয়া মোৰ আছে আহা, কিয় মিছা কোৱা নীল, তুমি জানো তোমাৰ ককাৰ পত্নী প্ৰেমত বলি